গোলাপ ইমান মৰম লাগিছে ফুলপাহ ইমান এতিয়া অলপমান সৰু হৈছে প্ৰথম যেতিয়া পুলিটো ৰুইছিলোঁ তেতিয়া ফুলোতে খুব ডাঙৰ হৈছিলে এয়া পোকে খাইছে এয়া পাত পোকে খাইছে গতিকে গোলাপৰ যত্ন বা গোলাপৰ যিটো মেইনটেইন ইয়াত ফাংগিচাইড হওক বা ফুলপাহ সৰহকৈ ফুলিবলৈ হ'লে গছজোপাত আৰু ইয়াৰ সাৰ কি দিব লাগিব সকলোখিনি টিপছ মই আপোনালোকলৈ লৈ আহিছোঁ। হেল্ল' দৰ্শকসকল, মই মালা ৰাজকোঁৱৰ গোলাপৰ যতনৰ বিষয়ে কিছু টিপছ লৈ আহিছোঁ আপোনালোকক জনাবলৈ। গতিকে ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আহক। এইজোপা মোৰ ইংলিছ গোলাপ চাওক, ইমানটো ওখ আছিলে, ডাঙৰ হ'ল। প্ৰথম অৱস্থাত মই ইয়াৰ মেইনটেইনটো নাজানিছিলোঁ। তাৰপিছত কাটিং কৰি দিলোঁ, একদম এইটো কাটিং কৰা গুৰিটো কাটিং কৰাৰ পিছত সাৰ দিলোঁ। সাৰ দিয়াৰ পিছত এয়া ফুলপাহ প্ৰথম যিপাহ ফুলিছিলে পুলিটো ৰুওঁতে তেতিয়া খুব ডাঙৰ হৈছিলে, কিন্তু এতিয়া অলপ সৰুৱে হৈছে। হয়তো গোলাপৰ ছিজন লাহে লাহে যাবলৈ আহিছে, কাৰণ তেতিয়া এইটো বাৰিষা ছিজনত গোলাপ খুব সৰু হৈ যায় যদি মেইনটেইন নহয়। কিন্তু টাবত লগোৱা গোলাপখিনিত যদি মেইনটেইন আমি সঠিকভাৱে কৰোঁ, সঠিকভাৱে যত্ন লওঁ, তেতিয়া ফুল ঢেৰ ফুলিব আৰু ডাঙৰো হ'ব। গতিকে এইটো হ'ল ইংলিছ গোলাপ। এইটো কালাৰটো চকলেট হয়, কিন্তু মানুহে কয় ব্লেক ৰ'জ, কিন্তু এইটো সাধাৰণতে ব্লেক ৰ'জ নহয়। কিমান সুন্দৰ পাহটো, ইমান মৰম লাগিছে। বহুত ফুলি গ'ল এইজোপা এইজোপা আপোনালোকে দেখিছে। এয়া কলি, এয়া গোটেই কলিয়ে ভৰি আছে। এইখিনি কলিয়ে, এয়াও কলি ভৰি আছে। বহুতখিনি ফুলি গ'ল। এইটো এটা কলি ডাঙৰেই হ'ল। গতিকে বহুতখিনি ফুলি গ'ল। ফুলি যোৱাৰ পিছত তাৰপিছত সকলোখিনিত ফুলাৰ পিছত যিখিনি মই কৰিলোঁ প্ৰচেছ, ইয়াক আকৌ সোনকালেই কলি মেলিছে। জানুৱাৰীত লগোৱা এই দুইজোপা ফুল মই জানুৱাৰীতে লগোৱা। গতিকে একমাহ হৈছে। কি ইয়াক মই কৰিলোঁ, ইমান সুন্দৰকৈ গ্ৰ'থ হৈছে বা ফুলি আছে আৰু ইমানখিনি কলি মেলিছে গছজোপা চাই, প্লেণ্টজোপা চাই। গতিকে মই আপোনালোকক জনাই আছোঁ। মোৰ গোলাপৰ টিপছৰ বিষয়ে জানিবলৈ হ'লে মোৰ আৰু এটা ভিডিঅ' দিয়া আছে মোৰ চেনেলত আগৰ, গতিকে আপোনালোকে তাতো গৈ চাব, সকলোখিনি জানিব। গতিকে এইকেইটা নাৰ্চাৰীৰ পৰা মই কিনি আনি থৈছোঁ। এইকেইটা এটা লগালোঁ, এইটো অৰেঞ্জ কালাৰ। ইয়াৰ বিষয়ে মই আপোনালোকক জনাই আছোঁ। এইটো এটা গোলাপ চাওক, ইয়াৰ টাবটো পুৰণা টাব, অৱস্থাই নাই, এই পাহ মৰহিলে। গতিকে মই আপোনালোকক এইটোকে জনাইছোঁ। গোলাপ হ'ল কি হাইব্ৰিড গোলাপ। এয়া চাওক, দেখিছে কি অৱস্থা হৈছে। মই এইখিনিকে দেখুৱাবলৈ আপোনালোকক এইখিনি ঠিক কৰা নাই। গতিকে গোলাপ গছত যেতিয়া এই মাৰ্চ মাহত গোলাপত যদি আপোনালোকে এইখিনি কাম নকৰে, নিশ্চয় গোলাপৰ সঠিক ফুল গছজোপা সঠিক হৈ নাথাকিব আৰু ইয়াৰ ফুল নাহিব। গতিকে মই কৰি দেখুৱাবলৈ বুলি কোৱা নাই আপোনালোকক, মই জনাইছোঁহে। এয়া হৈছে মোৰ ইয়াৰ গতি। এয়া পাত দেখিছে পকিছে। এই প্ৰথম কথা হ'ল হাইব্ৰিড গোলাপৰ গুৰিত ইয়াত দুটা ডাল আছে। মই লোকেল গোলাপৰ ডাল এটাও গুজি থৈছোঁ, এনেই পেলাই দিয়াতকৈ। গতিকে গুৰিত যদি গুৰিৰ পৰা এটা পোখা আহে, সেই পোখাটো অতি সোনকালে ওলাওঁতেই ভাঙি দিব লাগে বা কাটি দিব লাগে। কাৰণ কি হয়, সেই পোখাটোৱে গোটেই গছজোপাৰ নিউট্ৰিচিয়েণ্টখিনি শুহি লয়। ইয়াৰ গছজোপাত যিখিনি সাৰ থাকে, গোটেই গছজোপাৰ সাৰটো অকল সিয়ে লয়। গতিকে সেইটো ভাঙি দিয়াৰ পিছত গছজোপাত তেতিয়া সুন্দৰ গ্ৰ'থ হয়। আৰু সেইটো এটা প্ৰথম কথা হ'ল। দ্বিতীয় কথা হ'ল, এই দেখিছে যে এইখিনি পকা পাতখিনি যে পকি সৰি গৈছে, ইয়াৰ মাত্ৰাটো, মোৰ সাৰৰ মাত্ৰাটো অলপ বেছি হ'ল। গতিকে সাৰৰ মাত্ৰাটো দিয়াত যদি অলপ বেছি হয়, তেতিয়া কি হয়, পাতখিনি ডাঙৰ হ'ব, সেউজীয়া হ'ব, কিন্তু লাহে লাহে পাতখিনি পকি যাব আৰু ফুল নাহিব, খুব কম ফুল আহিব। এইটো মোৰ তেনেকুৱাই হৈছে। এয়া জাষ্ট অকল এইকেইটা কলি আৰু গছজোপা চাওক, পাত চাওক ইমান হেল্ডি। তাৰপিছত হৈছে কি, লাহে লাহে এয়া পাত পকিবলৈ ধৰিছে। এয়া এনেকুৱা হৈছে। গতিকে ইয়াক কি কৰিব লাগিব,
সৰহকৈ ফুল আহিবলৈ ইয়াক কি কৰিব লাগিব, এইজোপা গোলাপজোপা ৰিপট কৰি দিব লাগিব। ৰিপট কৰিবলৈ হ'লে এইজোপা উঠাওঁতে আপোনালোকে তাৰ যিখিনি মাটি থাকিব ছাইডে ছাইডে গোটেই মাটিখিনি এৰুৱাই পেলাব লাগিব। এৰুৱাই পেলাই আকৌ টাবত লগাব লাগিব। লগাবলৈ এইটো প্ৰচেছ হ'ল কি, তাৰ মিক্সাৰ চইলখিনি কেনেকৈ বনাব, গোলাপত সদ্যহতে বালি কক'পিট, কিছুমানে কক'পিট বা কেঁচুসাৰ বা গোবৰ দিও লগায়, কিন্তু আমি আলতীয়া মাটিতেই গোলাপ সুন্দৰকৈ বচাইছোঁ। গতিকে আলতীয়া মাটি আৰু অলপ গোবৰ বা ভাৰ্মি কম্প'জেই দিয়ক বা গোবৰেই দিয়ক, যিয়ে নিদিয়ক কিয়, সেই মিক্সাৰ চইল তেনেদৰে বনাই লৈ গোলাপজোপা লগাই যদি তাৰপিছত তাৰ লগত যদি অলপমান 2-3 চামুচমান চাহপাত দি দিয়ে আৰু তাত চাহপাতৰ লগত অকণমান 2-3 চামুচমান যদি ফুটছাই মিক্স কৰি মিক্সাৰ চইলখিনিত মিহলি কৰি দিয়ে, তাৰপিছত যদি গোলাপজোপা ৰিপট কৰি লগাই দিয়ে, তেতিয়া নিশ্চয় সেইজোপা গোলাপ খুব সুন্দৰ গ্ৰ'থ হ'ব। গতিকে মই আপোনালোকক কৈছোঁ যে গোলাপৰ যদি এইটো মোৰ নিচিনা প্ৰচেছ হৈছে, আপোনালোকৰ অত্যাধিক সাৰ পাই যদি পাত পকি গৈছে, ফুল কম আহিছে, আপোনালোকে তেনেদৰে ৰিপৰ্ট কৰি দিব, তেতিয়া নিশ্চয় সুফল পাব। মোৰ এইজোপা তেনেকুৱা হৈছে, কিন্তু এইজোপা মোৰ এই ফুলপাহ দেখি কৰিবলৈ মন যোৱা নাই, কিন্তু পাত পকি গৈছে। তথাপিতো এইকেইটা কলিও মেলি লোৱাৰ পিছত মই সেইটো প্ৰচেছ কৰি দিম। গতিকে মই এইটো টিপছ আপোনালোকক জনালোঁ। তাৰপিছত এইজোপা গোলাপ হৈছে এইটো বগা থোপা, কিন্তু এইজোপা ইয়াৰ পাতো বেলেগ, ইয়াতকৈ বহুত বেলেগ। ইয়াত বেছি ঘনকৈ সৰু সৰু খুব বেছি কাঁইট আছে। লতা গোলাপেই হয়, কিন্তু লতা হ'লেও ইয়াক মই কাটিং কৰি ৰাখি এইটো পুলি লগাই এনেদৰে এয়া ফুলিলে, আৰু কেইপাহমান ফুলি গ'ল বাৰু, এয়া মৰহিছে। এতিয়া এইজোপা কি কৰিম, এই ফুলখিনি মৰহিলে ইয়াক কাটি দিম। কিন্তু কাটিব ক'ত আপোনালোকে, মই প্ৰেক্টিকেলি আপোনালোকক নেদেখুৱালোঁ যে এনেকৈ কৈ দিছোঁ। এই ৰুটটো ওপৰত কাটিব লাগিব। তেতিয়া কি হ'ব, এই ৰুটটো ওপৰত কাটিলে ইয়াত 2-3টাকৈ আকৌ পোখা মেলিব। তেতিয়া পোখা মেলিলে খুব সুন্দৰকৈ ফুল আহিব, গছজোপা জোপোহা হ'ব। গতিকে সেইখিনি প্ৰচেছ। ইয়াত সাৰ আপোনালোকে যদি গোলাপত আৰু বহুত ধৰণৰ সাৰ আছে, আপোনালোকে লিকুইড সাৰ, জুলীয়া সাৰ দিওঁ বুলিলেও জুলীয়াৰ ভিতৰত আপোনালোকে অনিয়ন পিল দিব পাৰে, বানানা পিল দিব পাৰে। তাৰ বনোৱাৰ তালিকা আছে, তাৰ বনোৱাৰ প্ৰচেছ আছে, বহুত ধৰণৰ আমি কিটচেনত পোৱা সাৰ আছে। গতিকে সাৰৰ বিষয়ে কেনেদৰে বনাম, জুলীয়া সাৰৰ বিষয়ে মই আপোনালোকক আগৰ ভিডিঅ'ত দিয়া আছে। মোৰ চেনেলত গৈ ভিডিঅ' আপোনালোকে চাব, তেতিয়া জুলীয়া সাৰৰ বিষয়ে সকলো গম পাব। তাৰপিছত এতিয়া আহে গোলাপৰ ৰিপৰ্ট কৰি চবখিনি হৈ গ'ল। হৈ যোৱাৰ পিছত কমচে কম এমাহলৈ আপোনালোকে একো কৰিব নালাগে, তেনেকৈয়ে থাকিব দিব। প্ৰথম কথা হ'ল, ৰিপৰ্ট কৰাৰ পিছত গোলাপজোপা সাৰ দিয়াৰ পিছত এনেকৈ ধুনীয়া হোৱাৰ পিছত আগবেলাটো 3-4 ঘণ্টা সম্পূৰ্ণ ৰ'দত থ'ব লাগিব। ছেকেণ্ড টাইমটো অলপ চেমি শ্বেডত ৰাখিব লাগিব। একেবাৰে ছাঁহতো নহয়, একেবাৰে ঠাণ্ডাতো নহয়, অলপ চেমি শ্বেড বা গ্ৰীণ হাউচত ৰাখি দিব, তেতিয়া সুন্দৰ হ'ব। গতিকে গোলাপৰ প্ৰচেছ এইখিনিয়ে। আৰু আছে বহুতো জানিবলগীয়া কথা, আগলৈ ভিডিঅ'ত মই আপোনালোকক আৰু জনাই থাকিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব।